नमस्कार, मोर नाम सर्वानी भट्टाचार्य और मैं जोरहाट गीतार्थी विद्यालय एगराकी सहकारी शिक्षयित्री। छात्र छात्री सकल, आशा करूं तुम लोग भले आसा। बर्तमान समग्र विश्वते कोरोना नाम रोगे जी महामारी सृष्टि करिसे तारपरा परित्राणर कारणे कि होइसे आमि राजहुवा स्थान समूह जनसमागम रोध करिबलगिया होइसे। तार परिप्रेक्षितते कि करिसे सरकारे आमार विद्यालय महाविद्यालय समूह बन्ध राखिसे। आज कईदिन आगे आम अफिस समूह बन्ध आसे कि ला ला खुलिसे कि बन्ध हो थारेक्षित जो आम पाठ समूह रही ना जाए आम जे आगे जा पारण सरकार किनल माध्यम इंटरनेटर जोगे पाठ समूह आगे निर्देशना दी और आज मैं तुम लोग दशम मान विषाद जुग नाम पाठ तो ऊपर चमू आभास दी पाठ तो आरम्भ कर आगते मैं कि तुम लोग अलग लेखक विषय कह लिशार लेखक भट्टदेव। भट्टदेवर विषय तुम लोग आगते पासा पढ़ा तखेर सम्पूर्ण नाम कि बैकुंठनाथ भागवत भट्टाचार्य और गद्य साहित्य जनक प्रथम गद्य रीत सहित्य रचना कर তেখেতে শাস্ত্র সমূহ নিপুণ আছিল, শাস্ত্র ব্যাখ্যাত নিপুণ আছিল, পণ্ডিত পণ্ডিত আছিল আৰু ভাগৱতৰ ব্যাখ্যাতো তেওঁ অতিশয় নিপুণ আছিল। সেয়েহে তেওঁ পণ্ডিত সকলে কি কৰিছিল, কবিৰত্ন বা ভাগৱত ভট্টাচাৰ্য উপাধি প্ৰদান কৰিছিল। তেওঁ ৰচনাৰ যে সৰ্বসাধাৰণ লোকে বুজিব পৰাকৈ খুব সহজ সৰল ভাষাত ৰচনা কৰিছিল। তেওঁ ৰচনাৰ যে কেইখনমান হৈছে যে গদ্যত ৰচনা কৰিছিল ভাগৱত পুৰাণ, গীতা আৰু ভক্তি ৰত্নাৱলী। অসমীয়া ভাষাত লিখিছিলে শৰণ মালিকা, গুৰু বংশাৱলী আৰু প্ৰসংগমালা। সংস্কৃত ভাষাত লিখিছিলে ভক্তিসাৰ আৰু ভক্তিবিবেক। তোমালোকৰ এই বিষাদযোগ পাঠটো তেখেতৰ কথাগিতাৰ পৰা তুলি অনা হৈছে। এতিয়া পাঠলে পাঠটোৰ নাম হৈছে বিষাদযোগ। বিষাদ শব্দৰ অৰ্থ হৈছে দুখ বা বেজাৰ। কুৰুক্ষেত্ৰ যুদ্ধত অৰ্জুনে যেতিয়া নিজৰ আত্মীয় স্বজনক দেখি যুদ্ধ নকৰোঁ বুলি বহি পৰিছিলে, কিয় বহি পৰিছিলে, তেওঁ কিয় দুখ কৰিছিলে যুদ্ধ নকৰিবৰ কাৰণে, সেই কথাখিনিকে এই পাঠটোত অতি চমুকৈ অতি সুন্দৰভাৱে বৰ্ণনা কৰা হৈছে আৰু সেই পাঠটোৰ নাম বিষাদযোগ। পাঠটোৰ আৰম্ভণিতে কি কৰিছে ধৃতৰাষ্ট্ৰই সঞ্জয়ে কুৰুক্ষেত্ৰ যুদ্ধতনো কি হৈছে তাকে জানিব বিচাৰিছে। তোমালোকে জানা ধৃতৰাষ্ট্ৰ যিহেতু অন্ধ। এতিয়া তোমালোকে টিভিত দি আছিলে মহাভারত সিরিয়াল, হয়তো চাইছিলা তোমালোকে, যদিহে চাইছা তেতিয়াহলে গম পাবা ধৃতরাষ্ট্র কোন, যুধিষ্ঠির অর্জুন বা কেনেদরে কুরুক্ষেত্র যুদ্ধ হয়েছিল, যদিহে চাইছা তোমালোকে জানিবা বা এনেও হলেও তোমালোকে জানা বলে ধরছো। কি কৈছে ধৃতরাষ্ট্র অন্ধ আছিলে আর তেওঁ আৰু সঞ্জয় কি আছিলে দিব্য শক্তি আছিলে, দিব্য দৃষ্টি আছিলে আর যার ফলত তেওঁ কি কৰিছিলে কুরুক্ষেত্র যুদ্ধতনো কি হৈছে, কুরুক্ষেত্রতনো কি হৈছে সেই সমূহ তেওঁ চাই পেলাই ধৃতরাষ্ট্রর আগত কব পাৰিছিলে। প্রথমতে সঞ্জয়ে কি হল, যেতিয়া দুয়ো পক্ষ কুরুক্ষেত্রত উপস্থিত হল তেতিয়া কি কৰিছিলে দুর্যোধনে অর্থাৎ কৌরব, কৌরব সকল ধৃতরাষ্ট্রর পুত্র দুর্যোধন আদি তেওঁ এশ পুত্রকে আদি কৰি তেওঁলোকক যি সকল লগ দিছিলে, সেই দুর্যোধনে কি কৰিছিলে তেওঁলোকৰ গুরু দ্রোণাচার্যৰ ওচৰলৈ গৈ কি কৰিছিলে কৌরব পাণ্ডৱ পক্ষৰ কি হেৰি কথা কৈছিলে, সৈন্য সামন্ত সকলৰ বা তেওঁলোকৰ পক্ষতনো কোন কোন আছে সেইসমূহৰ কথা কৈছিলে। পাণ্ডৱ সকল না পঞ্চ পাণ্ডৱ সেয়া হৈছে কোন, যুধিষ্ঠিৰ, ভীম, অৰ্জুন, নকুল, সহদেৱ আৰু তেওঁলোক হৈছে কি ধৃতৰাষ্ট্ৰৰে ভাতৃ পাণ্ডুৰ পাঁচজন পুত্ৰ। কি কৈছে কৌৰৱে কি কৈছিলে পাণ্ডৱ সকলৰ পক্ষ কোন কোন আছে, সেইকেইজন হৈছে দ্ৰুপদ ৰজাৰ পুত্ৰ ধৃষ্টদ্যুম্ন, ভীম অর্জুন সহ মহা ধনুর্ধর সকল, লগতে আছে সাত্যকী, বিরাট, চেটিকান, কাশীরাজ, পুরুজিৎ, কুন্তিভোজ, যুদ্ধাময়ন্য, দ্রৌপদীর পাঁচ পুত্র, প্রতিবিন্ধা আদি আৰু তেওঁলোক প্রত্যেকে একো একোজন মহারথী। মহারথী মানে হৈছে যিজন যোদ্ধাই অকলে দশ হাজার ধানুকীর লগত অর্থাৎ ধনুধারীর লগত যুদ্ধ কৰিব পাৰে। তাৰপিছত তেওঁ কৈছে কি কৌৰৱ পক্ষত কোন কোন আছে, কৌৰৱ পক্ষৰ ফালে আছে গুৰু দ্রোণাচার্য, পিতাম ভীষ্ম, মহারথী কর্ণ, কৃপ, অশ্বথামা, বিকর্ণ, সোমদত্তর পুত্র ভূরিশ্বভা আদি আর এই সকলে হৈছে যুদ্ধত নিপুণ, একো একোজন নিপুণ যোদ্ধা আর এওঁলোকৰ প্রধান সেনাপতি হৈছে পিতাম ভীষ্ম। যুদ্ধৰ আৰম্ভণিতে কি হয়
বা যিকোনো আমাৰ মাংগলিক কামৰ আৰম্ভণিতে এটা বা যিকোনো কামৰ আৰম্ভণিতে আমাৰ কিছুমান মাংগলিক ধ্বনি কৰা হয়। তোমালোকে দেখিছা আমাৰ বিয়া বাৰুবিলাকতো উৰুলি দিয়ে ন, ইয়াত যুদ্ধটো কি হৈছিলে, এটা মাংগলিক ধ্বনিৰ আৰম্ভণি হয়। এই যুদ্ধত সবত প্ৰথমতে পিতামহ ভীষ্মই তেওঁ শংখ বজাই যুদ্ধৰ ঘোষণা কৰিছিলে আৰু লগে লগে তেওঁ লগে লগে কি হৈছিলে, তেওঁৰ লগত আন সকলো শংখ ভেৰী আনক গোমুখ আদি বাজি উঠিল। সিফালে পাণ্ডৱ পক্ষতো শ্ৰীকৃষ্ণই তেওঁৰ পাঞ্চজন্য শংখ বজাই যুদ্ধ উৎসৱৰ আৰম্ভণি কৰিলে আৰু লগে লগে ভীম অৰ্জুন যুধিষ্ঠিৰ নকুল সহদেৱেও তেওঁলোকৰ পৌণ্ড্ৰক মণিপুষ্পক তাৰপিছত অনন্ত সুঘোষ আৰু দেৱদত্ত আদি শংখ বজালে আৰু লগে লগে তেওঁলোকৰ লগত থকা ৰথি মহাৰথীসকলেও নিজৰ নিজৰ শংখ বজাই যুদ্ধ উৎসৱৰ কি কৰিলে, আৰম্ভণি কৰিলে। কুৰুক্ষেত্ৰ যুদ্ধত অৰ্জুনৰ সাৰথি আছিলে ভগৱান শ্ৰীকৃষ্ণ। ভগৱান শ্ৰীকৃষ্ণই তেওঁ কি কৰিছিলে, চাৰিটা শুক্লবৰ্ণ হয়, শুক্লবৰ্ণ মানে বগা আৰু হয় মানে হৈছে ঘোঁৰা, চাৰিটা বগা ঘোঁৰাৰে তেওঁ ৰথ আনি পেলাই কি কৰিছিল, তেওঁৰ ৰথত কি কোন আছিলে, অৰ্জুন আছিলে, যিহেতু তেওঁ ৰথৰ সাৰথি আছিলে অৰ্জুনৰ। যুদ্ধ সভা আৰম্ভণিৰ পিছতে অৰ্জুনে শ্ৰীকৃষ্ণক কলে যে দুয়ো পক্ষৰ অৰ্থাৎ কৌৰৱ পক্ষৰ মাজত ন কোনে কোনে আহিনো, কৌৰৱ পক্ষৰ হয় কোনে কোনে আজি আহিনো পাণ্ডৱসকলৰ বিষয়ে বিপক্ষে যুদ্ধ কৰিবলৈ আহিছে সেইটো তেওঁ চাবলৈ বিচাৰিছে। তেতিয়া শ্ৰীকৃষ্ণই তেওঁ কি কৰিলে, ৰথ নি পেলাই দুয়োপক্ষৰ মাজতে ৰাখিলেগে আৰু যেতিয়া অৰ্জুনে দুয়োপক্ষৰ মাজত নিজৰ আত্মীয় কৌৰৱৰ পক্ষত নিজৰ আত্মীয় স্বজন নিজৰ গুৰু নিজৰ সম্বন্ধীয় ভাই ককাইক দেখিলে তেতিয়া কি হৈছিলে, তেওঁ বেজাৰ কৰিলে আৰু এই বেজাৰতে তেওঁ কি কৰিলে, যুদ্ধ নকৰোঁ বুলি কলে, কিয়নো নিজৰ আত্মীয় স্বজনক বধ কৰিলে সেইটো মহাপাপ হ'ব। আৰু সেই সময়ত যেতিয়া তেওঁ নিজৰ আত্মীয় স্বজনক দেখা পালেহি তেতিয়া এনে হ'ল যেন তেওঁ গোটেই গাৰ নোমবোৰ পুৰিবলৈ ধৰিলে, গাৰ ছাল যেন তেওঁ হাত ভৰিসমূহৰ যোৰা যেন হাড় যেন ভাগি গৈছে, তেওঁ গোটেই গাৰ নোম সিঁয়ৰি উঠিছে, তেওঁ হাতৰ পৰা যেন গান্ধীৱ ধনু সৰি পৰিছে তেনে তেওঁৰ ভাৱ হ'ল। লগতে তেওঁ কিছুমান অমংগলো দেখা পালে, অমংগলসমূহ কি আছিলে, যেন মূৰৰ ওপৰত শগুন উৰিছেহি, শিয়ালে মাতিছে দিনতে, এই অমংগলসমূহ দেখিও তেওঁ ভয় খাইছে আৰু যুদ্ধ নকৰোঁ বুলি কৈছে। অৰ্জুনে পুনৰ কৈছে যে কৌৰৱ পক্ষ অৰ্থাৎ দুৰ্যোধন আদি আততায়ী, আততায়ী তেওঁ ছটা লক্ষণো কৈছে, আততায়ী ছটা লক্ষণ কি কি হৈছে, আততায়ী মানে কি, যে যিয়ে আনৰ ঘৰত অগ্নি সংযোগ কৰে, যিয়ে খাদ্যত বিষ দিয়ে, লগতে যিয়ে আনৰ ধন সম্পত্তি সৰ্বস্ব কাহিনী, যিয়ে ৰাজ্য কাহিনী, যিয়ে আনৰ ভাজ্যাক অপকাৰ কৰে, লগতে কি কৰিছে, যিয়ে অস্ত্ৰ ধৰি যুদ্ধ কৰে, এই সকলোসমূহে কি কৰিছিলে, দুৰ্যোধন আদিয়ে পাণ্ডৱসকলৰ লগত কৰিছিলে। এই আততায়ী গুণ থকাৰ পিছতো তেওঁ কি কৰিছে, এওঁলোকক মাৰিবলৈ ভয় খাইছে, কিয়নো আততায়ীক মাৰিলে কোনো পাপ নহয় বা কোনো দোষ নহয়, কিন্তু ধৰ্মশাস্ত্ৰৰ মতে নিজৰ আত্মীয় স্বজনক বধ কৰাটো এটা দোষ। অৰ্জুনে আকৌ কৈছে যে দুৰ্যোধনে ক্ষমতাৰ লোভত বা লোভত পৰি তেওঁ কুলক্ষয় দোষ বা মিত্ৰ দোষ দেখা নাই। কুলক্ষয় দোষ হৈছে কি, যি দোষ হলে কি হয়, আমাৰ কুলধৰ্ম নষ্ট হয়। এই কুলধৰ্ম নষ্ট হলে কি হয়, সমগ্ৰ বংশতে, কুল মানে হৈছে বংশ, সমগ্ৰ বংশতে কি হৈছে, অধৰ্মই চানি ধৰে আৰু এই অধৰ্ম হলে কি হয়, বংশৰ নাৰীসকলৰ কি হয়, দুষ্ট চৰিত্ৰ হয় আৰু দুষ্ট চৰিত্ৰ হলে কি হয়, বৰ্ণসংকৰ হয় আৰু এনে বৰ্ণসংকৰ হলে কি হয়, নিজৰ পিতৃ পিতামহসকল পিণ্ড আদিৰ পৰা বঞ্চিত হয়, গতিকে এনে পাপ কৰিবলৈ তেওঁ উদ্যত নহয়। তেওঁ নিজৰ কুলটো বা নিজৰ বংশক তেওঁ কোনো পধ্যে, অৰ্জুনে কোনো পধ্যে পাপলে বা নৰকলে গতি কৰাব নিবিচাৰে। তেওঁ পুনৰ কৈছে যে এই যুদ্ধত যদিহে দুৰ্যোধনে আহি যদি অৰ্জুনক বধ কৰে, ইয়াত তেওঁ কোনো অলপো দুখ নকৰে, কিয়নো এইটো তেওঁৰ কোনো ধৰণৰ পাপ নহয়। সেয়েহে তেওঁ কি কৰিছে যে, শ্ৰীকৃষ্ণক কৈছে যে আৰু যুদ্ধ নকৰোঁ বুলি কি কৰিলে, তেওঁ ৰথৰ ওপৰত বহি পৰিলে। এইখিনিয়ে হৈছে এই পাঠটোৰ চমু কথা।
যে তেওঁ অর্জুনে দুই কৌৰৱ পক্ষ নিজৰ আত্মীয় স্বজনক নেদেখি দেখি পেলাই কি কলে যুদ্ধ নকৰি বুলি বেজাৰতে বহি পৰিলে। এইটোৱে ইয়াৰ মূল কথা। এতিয়া চাবা প্ৰথমতে কিছুমান প্ৰশ্নৰ কথা কৈছো। ইয়াৰ লেখকৰ কি কি ৰচনা আছে, তেওঁ সম্পূৰ্ণ নাম কি, পাঠটো ক'ৰ পৰা তুলি অনা হৈছে, সেইখিনিতো অতিকৈ দৰকাৰীয়ে। তাৰোপৰি কাৰ কাৰ পক্ষত কোন কোন আছে, কৃষ্ণৰ যুধিষ্ঠিৰ কৌৰৱৰ পক্ষত বা পাণ্ডৱৰ পক্ষত, তাৰ পৰা পিতামহ ভীষ্মই যেতিয়া যুদ্ধোৎসৱৰ আৰম্ভণি কৰিলে তেতিয়া কি কি বাদ্য বাজিছিলে, লগতে পঞ্চ পাণ্ডৱ শ্ৰীকৃষ্ণৰ কি কি শংখৰ নামসমূহ, আৰু আছে ইয়াৰ লগতে কি হৈছে এই পাঠটোতে অৰ্জুনে শ্ৰীকৃষ্ণক কেইবাটাও নাম দি সম্বোধন কৰিছে, সেই নামসমূহ হৈছে জনাৰ্দন, ঋষিকেশ, অচ্যুত আৰু মাধৱ। এই চাৰিটা নাম আছে, জনাৰ্দন, ঋষিকেশ, অচ্যুত আৰু মাধৱ। তাৰপিছতে আছে কি হয় অৰ্জুনৰ ধনুখনৰ নাম হৈছে গান্ধীৱ। অৰ্জুনে কিয় যুদ্ধ নকৰোঁ বুলি কৈছিলে, আততায়ীৰ লক্ষণ কি, কুলক্ষয় দোষ কি, এইসমূহ হৈছে পৰীক্ষাৰ বাবে অতিকৈ উপযোগী। গতিকে তোমালোকে মই ভাবিছো বুজি পাইছাই পাঠটি। আৰু ভালদৰে এই প্ৰশ্নসমূহ বা হেৰিখিনি চাবা। ধন্যবাদ।